আমি উপেক্ষা কৰা হব আমাৰ ভাতৃ প্ৰাণজিতে খুব সুন্দৰভাৱে আপোনাৰ কব আমি তেওঁলৈ সময়টো ৰাখি আমি মাত্ৰ দুটা কথা আপোনাৰ যে শ্ৰীমদ ভাগৱত সমস্ত বেদ বেদাংগৰ সাৰ বুলি আমাক ক'লে যে বিশ্ব ব্ৰহ্মাণ্ডত যিমান বিলাক বস্তু আছে সকলোবিলাক আছে ভাগৱত গৰ্ভৰ মাজত সেইকাৰণে ভাগৱতক সমুদ্ৰৰ লগত তুলনা কৰিছে সাগৰত যেনেকৈ পাৰাপাৰ নাইকিয়া অসংখ্য বস্তুৰ সমাহাৰ ঘটে ঠিক ভাগৱততো সমগ্ৰ বিশ্বৰ সমগ্ৰ কথাখিনি ভাগৱত গৰ্ভত সোমোৱাই ৰাখিছে যে বিশ্ব ব্ৰহ্মাণ্ডত যি আছে সমস্ত ভাগৱতৰ মাজত আছে আৰু এই ভাগৱতৰ মাজত যিখিনি কথা আছে আমাৰ মানৱ শৰীৰৰ এই চৌৰান্নব্বৈ আঙুল দেহটোৰ মাজত তাক সংসিদ্ধ কৰি ৰাখিছে গতিকে আমি ভাগৱতৰ কথাখিনি যেতিয়া আলোচনাৰ মাজলৈ আহিম তেতিয়া গোটেই কথাখিনি আমি নিজৰে নিজৰ মাজত বিচাৰিব লাগিব সেইকাৰণে ভাগৱত হ'ল আত্মবিশ্লেষণ নিজক বিচাৰ কৰা জন্ম আমি বাহিৰত বিচাৰি ফুৰিলে কাৰোবালৈ যদি বোকা ছটিয়াই কিবা এটা কওঁ ক'ৰবাত যদি কিবা বিচাৰি পোৱা আমি নিশ্চয়কৈ নাপাওঁ সেইকাৰণে ভাগৱত অন্তৰ্িৰে যদি আমি তাক লব পাৰো তেতিয়াহ'লে আমাৰ জীৱনৰ প্ৰতিটো পল প্ৰতিটো অনুপল প্ৰতিটো খোজ আমি সুন্দৰ দিশে আগবঢ়াই লৈ যাব পাৰিম যিহেতুকে আমাৰ দেউতাহঁতৰ বয়স ইতিমধ্যে হৈছে বহুজন জ্যেষ্ঠ আমাৰ পিতৃ তুল্য আছে সেইসকলৰ বয়সৰ ভাটিবেলা অৱস্থাটো হ'ল আৰু হয়নে ভাটিবেলা ধান দিলে যেনেকৈ নুশুকায় গতিকে আমাৰ সেই ভাটিবেলা অৱস্থাটোত এই ভাগৱত কথাই বিশেষ ক্ৰিয়া নকৰে কিন্তু যিসকল আমাৰ প্ৰজন্ম আছে যুৱ বন্ধু আছে সেইসকলকো যদি আমি ভাগৱতমুখী কৰাই দিব পাৰো নিশ্চিতভাৱে ভাগৱতে আমাক সিদ্ধান্ত দিছে কাৰণ ভাগৱন্ধত ভগৱন্তৰ প্ৰতক্ষ বাগ্ময়মুখী ভগৱন্তই আমাক সিদ্ধান্ত দিছে তেওঁলোকৰ জীৱন কেতিয়াও উচৃংখল হব নোৱাৰে তেওঁলোকৰ জীৱন কেতিয়াও বিশৃংখল হব নোৱাৰে সদা সৰ্বদা শৃংখলিত জীৱন পৰিশীলিত জীৱনে তেওঁ যাপন কৰিব আৰু তেওঁ ক্ৰমান্বয়ে সুন্দৰৰ পৰা সুন্দৰ ফালে গতি কৰিব প্ৰভু সমস্ত ভাগৱত দুটা সাপৰ সমষ্টি ভাগৱতত সেই কথা নাই দুটা সাপ আৰু আমাৰ জীৱনটো দুটা সাপেৰে আৰম্ভ হৈছে মনত আমাৰ মানৱ জীৱনটো দুটা সাপৰ মাজ মাজেদি আৰম্ভ হৈছে আৰু ভাগৱতো আৰম্ভ কৰিছে দুটা সাপৰ যোগেদি ভাগৱত মত্যলৈ কিয় নামি আহিল দেৱ দেৱতাসকলৰ কাৰণে নেকি ভাগৱত নাই অহা ইটৰ প্ৰাণীসকলৰ কাৰণে ভাগৱত বত্যলৈ নামি আহিল নেকি বৈকুণ্ঠৰ পৰা নাই অহা কাৰ কাৰণে আহিল কেৱল মাত্ৰ মানৱৰ কাৰণে ভাগৱত নামি আহিল আৰু সেই ভাগৱত নমাই আনিছে কোনে ভাগৱন্তৰ পৰম বৈষ্ণৱসকলে ভাগৱত নমাই আনিছে ভাগৱত মহাবৈকুণ্ঠৰ পৰা নামি আহিছে কেৱল মাত্ৰ বৈষ্ণৱ মাৰ্গৰ যোগেদি ভকতৰ যোগেদি কিন্তু নামি অহা নাই মনত ৰাখিব ভকত আৰু বৈষ্ণৱৰ মাজত যদিও পাৰ্থক্য নাই তাত কিন্তু এডাল আঁচডাল আছে আঁচডাল হল কি বৈষ্ণৱে নিজে আচৰণ কৰে আৰু আনক উপদেশ দিয়ে আপুনি আচৰিত ধৰ্ম আনকো শিকায় সেইটো হল বৈষ্ণৱ মাৰ্গ ভকতৰ মাৰ্গটো হল কেৱল মাত্ৰ নিজে আচৰণ কৰে তেওঁ কেতিয়াও আনক উপদেশ নিদিয়ে পাৰ্থক্য নাই কিন্তু আপোনালোকে পাৰ্থক্য আছে বুলি ধৰি নলব ভকত আৰু বৈষ্ণৱৰ মাজত পাৰ্থক্য আছে নেকি পাৰ্থক্য নাই পাৰ্থক্য মাত্ৰ সেইটো তেওঁলোকে নিজে আচৰণ কৰে আনক উপদেশ দিয়ে আমি যদি গোটেই বৈষ্ণৱ মাৰ্গটো চাওঁ ভাগৱত বৈকুণ্ঠৰ পৰা নামি অহা ধাৰাটো চাওঁ তেতিয়াহ'লে গোটেই মাৰ্গটো হল বৈষ্ণৱৰ মাৰ্গ আৰু এই ভাগৱতত বৈষ্ণৱৰ কথোপকথন খিনিহে বিশেষভাৱে ইয়াত স্থান দিয়া হৈছে ইয়াত মাত্ৰ দুটা দুটা কথা সুখ সৌনক সংবাদ আছে ব্যাস নাৰদ সংবাদ আছে নাই জানো উদ্ধ কৃষ্ণ সংবাদ আছে মাত্ৰ দুজন দুজনক লৈ আৰু এই কথাখিনি ভাগৱতৰ কথাখিনি কোন যুগৰ সত্যত এটা দাপৰ যুগৰ কাহিনী ইয়াত সন্নিৱিষ্ট কৰা হৈছে কলি যুগৰ এটা কথা নাই আছে জানো ভাগৱতৰ যিমান বিলাক কাহিনী আছে এই কাহিনীবোৰ ক'ৰ সত্যত যিখিনি ঘটনা ঘটিছিল টেটাত যিখিনি ঘটনা ঘটিছিল দাপৰত যিখিনি ঘটনা ঘটিছিল সেই কথাখিনি ইয়াত দিয়া হৈছিল সেইকাৰণে ভগৱান কৃষ্ণ যোৱাৰ পিছত কৃষ্ণৰ লগতো সমস্ত ধৰ্ম গুচি গলা একস্থানকৈ হৰি নাম মাত্ৰ ৰৈলা ইয়াত কি থৈ গল এই কাহিনীখিনিৰ যোগেদি কি হাৰ কৰিলে যে যিমান যিমান আপুনি আপোনাৰ শক্তি আপুনি ধাৰণ নকৰক যিমান যি কৰ্ম আপুনি কৰি নাহক জ্ঞানৰ যোগেদি হওক কৰ্ম মাৰ্গৰ যোগেদি হওক ৰাস্তা হ'ল তিনিটা এটা হল জ্ঞানমাৰ্গ এটা হল কৰ্ম মাৰ্গ এটা হল ভক্তি মাৰ্গ গতিকে জ্ঞানমাৰ্গৰ যোগেদি আপুনি জ্ঞানৰ যোগেদি যিমান কৰ্ম কৰি নাহক আৰস্কাৰত কৰ্ম মাৰ্গৰ যোগেদি আপুনি যিমান কৰ্ম কৰি নাহক ইয়াত সমস্ত কথাখিনি বাণীবদ্ধ কৰিছে এই কাৰণেই যে এইখিনিয়ে কলি যুগত তৰাব নোৱাৰে ঋষি মুনিসকলে যুগ যুগান্তৰ যজ্ঞ কৰ্ম কৰিলে নাই কোৱা জানো ঋষি মুনিসকলে নাজানিছিল নেকি একো একোজন ঋষি বাৰু তেওঁলোকে জানিছিল এই কাহিনীবোৰ ইয়াৰ ভাগৱতত কিয় দিব লগা হল অলিৰ মলমতি লোকসকলক এইসকলে যাতে এই কৰ্মখিনি বাদ কৰি জ্ঞান আৰু কৰ্মমাৰ্গটো ত্যাগ কৰি ভক্তিমাৰ্গ যাতে ধাৰণ কৰিব পাৰে কৃষ্ণ যিবোৰ লগত লৈ গুচি গল সেইবোৰ নকৰি যাতে কেৱল মাত্ৰ কৃষ্ণই থৈ যোৱা কৰ্মখিনি কৰি অনায়াসে বৈকুণ্ঠপতিৰ লগত নিজক সংক্ষিপ্ত কৰি দিব পাৰে তাৰ কাৰণে শুদ্ধ বস্তুভাগ ভগৱন্তে দি থৈ গল একমাত্ৰ হৰিনামা চাৰিটা শব্দত গুৰুত্ব দিছে চাব কীৰ্তন দশম ঘোষাৰত্নলী গীতা ভাগৱত এই ছখন গ্ৰন্থত চাৰিটা বিশেষ শব্দত গুৰুত্ব দিয়া হৈছে যিহেতু এতেকে মাত্ৰ সাৱধান আমাৰ জীৱনটো যদি আমি সেইমতে নিব পাৰো যিহেতু এটাকে মাত্ৰ সাৱধানৰ যোগেদি যদি আমি জীৱনটো লৈ যাব পাৰো তেতিয়াহ'লে আমাৰ জীৱন কেতিয়াও বিশৃংখল হব নোৱাৰো তাৰ কাৰণে প্ৰথম কথা হল শৰণ দ্বিতীয় কথাটো হল ভজন তৃতীয়টো হল ভক্তি চতুৰ্থটো হল সদাচাৰ মনত ৰাখিব আপুনি মই চাৰি বেদ চৈধ্যহষ্ঠ সোতৰ পুৰাণ যদি উঠত লৈ থাকো কামত মাহিলো আমাৰ জীৱনটো এই চাৰিটা বস্তুৱে সজাবই লাগিব প্ৰথম হ'ল শৰণ শৰণ লোৱাৰ যিমান সোনকালে পাৰে আপুনি মই ভজন লব লাগিব বোধ হয় ইয়াতো ভজনীয়া লোক বহুত কম আছে শৰণ ললো আমি শৰণ লোৱা কিমান বছৰ হ'ল বোলে যোৰহাট জিলাত আমি শৰণ লোৱা প্ৰায় চল্লিশ বছৰ হল কাৰোবাৰ যদি ষাঠি বছৰ হৈছে শৰণ লোৱাই তেওঁ চল্লিশ বছৰ হল কাৰোবাৰ যদি বিশ বছৰ হৈছে তেওঁ শৰণ লোৱাই হয়তো পাঁচ বছৰ দহ বছৰ হয়তো হল কাৰোবাৰ যদি চল্লিশ বছৰ হৈছে তেওঁ শৰণ লোৱাই হয়তো পঁচিশ বছৰ বা ত্ৰিশ বছৰ হ'ল কিন্তু আজিলৈকে ভজন লোৱা নাই শৰণৰ যিমান পাৰি সিমান সোনকালে ভজন ভাগ লব লাগে পুৰুষ হওক মহিলা হওক শৰণৰ শৃংখলিত ৰূপটোৱে হল ভজন মনত ৰাখিব শৰণেই আমি পালিব পৰা নাই ভজন বোলে কেলে লওঁ মনত ৰাখিব যেতিয়ালৈকে শৰণ লোৱাৰ পিছত ভজনটো লোৱা নাযায় তেতিয়ালৈকে আমি শৃংখলিত জীৱন যাপন কৰিব নোৱাৰো আমাৰ মাৰ্ঘটোৱে হল সেই গতিকে শৰণৰ পাছত ভজন ভজন যেতিয়া আমি লৈ ললো আমাৰ জীৱনটো প্ৰণালীবদ্ধ হবই আপুনি মই লোহিথণ্ডি গৈ পৰা অনিল তাঁতীৰ পৰা প্ৰাণজিত গগৈৰ পৰা ভাগৱত কথা শুনিব নালাগে ভজন লোৱাৰ পিছত আমি কেনেকৈ ভক্তি কৰিব লাগে ভক্তি দুৱাৰখন ভজনৰ যোগেদি আমাৰ কণাচাৰ্য সকলে গুৰুসকলে আমাক খোলাই দিব আৰু সেইমতে শৃংখলিত জীৱন যাপন কৰোতেই কাৰণ আমি ভাল মানুহ হ'বলৈ বেয়া পাওঁ সেইকাৰণে শৰণৰ পিছত ভজন ল'বলৈ আমাৰ বহুত দেৰি হয় শৰণ ল'লোঁ তাতে আমাৰ হৈ যায় বুলি আমি ভাবোঁ আচলতে সেইটো কথা নহয় শৰণ লোৱাৰ পিছত যিমান সোনকালে পাৰি শৃংখলিত জীৱন যাপন কৰিবৰ কাৰণে আমি ভজন লাভ ল'ব লাগে আমি যদি শৰণেই পালিব নোৱাৰোঁ তেতিয়াহ'লে ভজনটোতো আৰু পালিব নোৱাৰোঁ নহয় জানিব আমি তেনেকৈ ভাবোঁ শৰণেই পালিব পৰা নাই ভজন ক'ত পালিব পৰা শৰণ পালিবৰ কাৰণেহে ভজন ভজনটো ডাঙৰ বস্তু নহয় শৰণতকৈ সৰু বস্তু ভাবি থওঁ যিসকলে লোৱা নাই শৰণতকৈ সৰু বস্তু শৰণ পালিবৰ কাৰণেহে ভজন শৰণ সঠিকভাৱে ৰাখিবৰ কাৰণেহে ভজন আৰু ভজন লোৱাৰ পিছত ভক্তি আপুনি মই নিবিচৰাকৈ ভগৱন্তে ভক্তি হৃদয়ত আমাক দি দিব হৃদয় যেতিয়া ভক্তিপূৰ্ণ হব মন যেতিয়া ভক্তিৰে উদ্বেলিত হব তেতিয়াহ'লে আমাৰ জীৱন নিশ্চিত সদাচাৰী হ'ব আপুনি কেতিয়াও দেহেৰে বেয়া কাম কৰিব নোৱাৰে বাক্যৰে বেয়া কথা বুলিব নোৱাৰে মনেৰে কাৰো কেতিয়াও বেয়া বা অসীত চিন্তা কৰিব নোৱাৰে এই শৃংখলিত ৰূপটো ভগৱন্তই আমাক দিবৰ কাৰণে আমি শৰণ ভজন ভক্তি আৰু সদাচাৰ এই চাৰি পথেৰে সদায় যাবৰ কাৰণে যত্ন কৰিব লাগিব ৰাতিপুৱা আৰু গধূলি দুবাৰ দৈনন্দিন জীৱনৰ ৰুটিনখনত আমি আধা ঘণ্টা আগবেলা ৰাতিপুৱা আৰু আধা ঘণ্টা পাঁচ পাঁচবেলা গধূলা ভগৱন্তৰ চৰণত দিব পাৰিলেই আমাৰ জীৱন চৃংখলিত ভাগৱতত ঢেৰ কথা নাই ভাগৱতত দুটা কথা আছে মাত্ৰ যেনেকৈ আমি দুটা সাপৰ সমষ্টি কলো দুজন বৈষ্ণৱৰ বৈষ্ণৱ আৰু বৈষ্ণৱৰ কথোপকথনক কলো অৰ্থাৎ ভকত আৰু ভগৱন্তৰ কথোপকথন আছে দুটা দুটা কথা আৰু ঠিক সেইদৰে ভাগৱতত মূল কথা দুটা দিছে বিষয় হল কৃষ্ণ কৃষ্ণ ব্যতিৰেকে ভাগৱতত একো কথা নাই এই ছখন গ্ৰন্থত একো কথা লিখা নাই বিষয় হ'ল কৃষ্ণ মনত ৰাখিব আমাৰ জীৱন হ'ল কৃষ্ণ আমি জীৱনত যদি কৃষ্ণক ল'ব পাৰোঁ তেতিয়াহ'লে ভাগৱতখন আমি নিজেই লোৱা হ'ল আৰু সেই কৃষ্ণ বিষয় সেই কৃষ্ণক কোৱাৰ যিটো ব্যৱস্থা ভাৱ হ'ল ভক্তি এই দুটা মাত্ৰ কথা বিষয় হ'ল কৃষ্ণ আৰু সেই কৃষ্ণক কোৱাৰ ব্যৱস্থাটোৱে হ'ল ভক্তি বিনা ভক্তি বলেৰে আমি কেতিয়াও কৃষ্ণৰ কৃপা লাভ কৰিব নোৱাৰো সেই কৃষ্ণ কত আছে আমাৰ প্ৰত্যেকৰে ঘটে ঘটে আছে আমাক শৰণাচাৰ্যই শৰণ বাক্য় দিওঁতে কৃষ্ণক পৰিচয় কৰাই দিছে নাই কোৱা জানো সেই কৃষ্ণক আমি পাহৰি পেলালো শৰণ লোৱাৰ কিছুদিনলৈকে আমি নীতি নিয়ম সংযমে আছিলো তাৰ পৰৱৰ্তী আমি বিষয়ে আমাক কেনেকে টানি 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 নি থাকোতে আমি সেই কথাবোৰ কিন্তু পাহৰি পেলো কিহৰ কাৰণে শৰণৰ পিছত আমি ভজন ভাগ গ্ৰহণ নকৰাৰ কাৰণে যেতিয়া ভজন আপুনি মই গ্ৰহণ কৰিলো আপোনাৰ জীৱন মোৰ জীৱন প্ৰণালীবদ্ধ নিশ্চিতভাৱে হ'ব আৰু সেই ধাৰাৰে আপুনি মই যদি আগবাঢ়ি যাওঁ এইদৰে আমি ভাগৱত কথা শ্ৰৱণ কীৰ্তন কৰি থাকিব নালাগে এখন ভাগৱত নহয় এনেকুৱা হাজাৰখন ভাগৱত লাইন কৰি পঢ়ি থাকিলেও আমাৰ কামত নাহিব যদিহে দৈনন্দিন জীৱনটো আমাৰ শৰণ মন্ত্ৰ ভজন মন্ত্ৰ ভক্তি আৰু সদাচাৰে যদি আমি আগবঢ়াই নিব নোৱাৰো এই চাৰিটা মূল বস্তু শৰণ ভজন ভক্তি সদাচাৰ তাৰপিছতে কৈছে আমি যিহেতু এতেকে মাত্ৰ সাৱধান খুব গুৰুত্বপূৰ্ণ শব্দ সেইকেইটা মনত ৰাখিব জীৱনৰ ভক্তি সাধনৰ গুৰুত্বপূৰ্ণ শব্দকেইটাই হ'ল সেইকেইটা আপুনি মই এটা অংক উলিয়াবলৈ হ'লে আমি ফৰ্মুলাটো লৈ ল'ব লাগিব যিহেতু আৰু এটেকে গুৰুত্বটো দিব লাগিব ভ্ৰমণটো যিটো নীতিত আমাক অংকটো কৰিবলৈ কৈছে একমাত্ৰ সেই নীতিটো আমি গ্ৰহণ কৰিব লাগিব আৰু সেই নীতিটো কৰিবলৈ যাওঁতে খুব সাৱধানে কৰিব লাগিব যোগ কৰিবলগীয়া জেগাত যদি আমি বিয়োগ কৰি পাইছো তেতিয়াহ'লে আমি উত্তৰ নাপাম সেইকাৰণে চাৰিটা আমাৰ জীৱনৰ অমূল্যবান শব্দ গতিকে সেই ধাৰাটোত আমি যাৱলি গলেই ভাগৱত ধৰ্ম আচৰণ কৰা হয় এতিয়া শৰণ লোৱাৰ পিছত আমাৰ হয়তো চাগে বহুতৰ শৰণ বাক্যকেইটাকে মনত নাই কিয় কাৰণে নাই আমাক শৰণ দিওঁতে গৈছিলে সদায় ৰাতিপুৱা আৰু গধূলা পাৰিলে দুপৰীয়াও তিনিবেলা গুৰু সেৱা কৰিবা আমাৰ দিনটোত এবেলা গুৰু সেৱা কৰিবলৈ আজি হাতত সময় নাই আহৰি নাই আমাৰ তেনেকুৱা এটা অৱস্থা হৈছে আৰু যাৰাসকলে আমি ভজন ললো ভজনৰ কথাকেইটাও আমি সঠিকভাৱে হয়তো ৰাখিব পৰা নাই যাৰ কাৰণে আমি নিত্য সদাচাৰী জীৱন যাপন কৰিব পৰা নাই আমি মুখত কাৰোবাক দেখিলে কৃষ্ণ বুলি কলে নহব সেই কৃষ্ণ কোৱাৰ লগে লগে ক পদে কৃষ্ণ ভজী পবিত্ৰ পৰম বুলি আত্মাক মানন্দ কৃষ্ণ সমস্ততে কম এই ভাৱটো আমাৰ আহিব লাগিব কৃষ্ণ শব্দটো উচ্চাৰণ কৰাৰ লগে লগে আমি সকলোতে কৃষ্ণময় দেখিবলৈ পাৰিবগৈ লাগিব পাৰিবলৈ হলে আমাৰ সদাচাৰীৰ জীৱনটো সদায় থাকিব প্ৰথম ঘৰখনত কৃষ্ণক দেখা ঘৰখনত কৃষ্ণক দেখিলে মানুহখিনিৰ মাজত প্ৰথমতে কৃষ্ণক দেখা মানুহৰ পাছত ইটৰ প্ৰাণীলৈ কৃষ্ণক বগৰাই নিয়া আমি বাহিৰে বাহিৰে কৃষ্ণক ইটৰ প্ৰাণীলৈ লৈ যাওঁ যত একেই দেহ একেই প্ৰাণ একেই মন একেই তেজ হৰিযুক্ত মানুহক আমি কিন্তু কৃষ্ণ বুদ্ধি কৰিব নোৱাৰো কিন্তু আমি ভাগৱত ধৰ্ম ৰক্ষা কৰিব পৰা নাই ভাগৱতৰ নীতিত আমি চলিব পৰা নাই যদিহে পাৰিলোহেঁতেন আমাৰ মাজত কেতিয়াও উচ্চ নিজ ভেদাভেদ নাথাকে থাকিব জানো কেতিয়াও আমি অসৎ আচৰণ কৰিব নোৱাৰো সদা সৰ্বদা জ্যেষ্ঠজনৰ প্ৰতি শ্ৰদ্ধা আৰু ভক্তিত আমাৰ মূৰটো নিশ্চিতভাৱে দূৰ পাই যাব সেইকাৰণে কৈছে জীৱিত কালতো পিতৃ মাতৃক ভাবি বা নাৰায়ণ বুলি এই দেহাতে জিলে পিতৃ মাতৃক ভজি বা মুকুন্দ বুলি আমি আমাৰ পিতৃ মাতৃক অৱজ্ঞা কৰি এখন ঘৰত দুগৰাকী বোৱাৰী গোট খোৱাৰ লগে লগে দুজন ককাই ভাইৰ মাজত আমাৰ আগতে ভিন্নতা নাছিল কিন্তু দুগৰাকী বোৱাৰী আনি আমাৰ ঘৰখন হোৱাৰ লগে লগে আমাৰ মাজত ক'ৰ পৰা খলি সোমাই গল আমি লগে লগে ভাগ ভাগ হলো ভাগ ভাগ হলোহে ইয়াত নাথাকি আকৌ বেলেগ এঠাইলৈ আমি গুচি গলো নিজৰ বৃদ্ধ পিতৃ মাতৃক বছৰেকৰ এটা দিনত চাবলৈ আমাৰ আহৰি নাই কিন্তু আমি প্ৰত্যেকেই ভাবি লওঁ যে আমি ঈশ্বৰৰ সেৱক আমি শৰণ ভজন গ্ৰহণ কৰা ঈশ্বৰত ভক্তি কৰা জীৱশ্ৰেষ্ঠ তনুধাৰী মনুষ্য যদি আমাৰ চিন্তা শক্তিবোৰ তেনেকুৱা হয় তেতিয়াহ'লে আমি কোৱা হৈছে যে এখন ভাগৱত নহয় হাজাৰখন ভাগৱত এনেকে লাইন কৰি এদিন নালাগে দুদিন নালাগে চাৰিদিন নালাগে সাতদিন নালাগে বছৰ বছৰ পাঠ কৰি থাকিলেও কিন্তু কামত গতিকে প্ৰভু সমস্ত আমি কথাখিনি দীঘলীয়া কৰিব খোজা নাই ইয়াত বৰ সুন্দৰভাৱে অৱতাৰণা কৰা হৈছে যে বিষ্ণু বৈষ্ণৱৰ কিঞ্চিত একো নাহি ভেদ দুইৰো কথা কহে পাতকৰ কন্ধ চেদ ভাগৱত প্ৰথম আৰু দ্বিতীয় স্কন্ধ মনত ৰাখিব ভাগৱত প্ৰথম স্কন্ধৰ বা যিহেতু দ্বাদশ স্কন্ধ দ্বাদশৰী মন্ত্ৰ ভাগৱত কিন্তু প্ৰথম আৰু দ্বিতীয় স্কন্ধ ভাগৱত হল মানৱ দেহৰ কৰ্ম মল দূৰ কৰা এই দুটা অধ্যায় ভাগৱতৰ প্ৰথম আৰু দ্বিতীয় স্কন্ধে অলিৰ মলমতি লোকসকলৰ দেহৰ মল বিলাক দূৰ কৰিছে ইয়াৰ ঋষিমুনিসকলৰ কাহিনী দিছে বছৰ বছৰ তেওঁলোকে যাগ যজ্ঞ পূজা পাতল কৰি দেহটো ধূৰ্ম বৰ্ণ হৈ গল যিহেতু কৃষ্ণ যোৱাৰ পিছত অলিৰ প্ৰৱেশ ঘটিল কলিয়ে আমাৰ সকলোকে চানি ধৰিলে কোনো বাকী থকা নাই ইয়াত গোসাঁই মহন্ত কোনো কাকো বাদ কৰি ৰখা নাই যি যি উচ্চ জাতৰ আছিল বোলে কোনোবাই এজন এ অসমীয়া সমাজৰ ভকত এজন মহাপুৰুষীয়া সমাজৰ ভকত কাকো ভাগৱন্তই কি কয় কলিৰ মলেৰে কাকো আমাক আমাক বচাই ৰখা নাই সেইকাৰণে কলিৰ মলত আমি সকলো ডুব গৈ আছে পিৰিবে দুৰ মালি গুচিমে আচাৰ শুইবে অধৰ্মতী যতে প্ৰজাৰ নাই কোৱা জানো গতিকে ভাগৱত প্ৰথম আৰু দ্বিতীয় স্কন্ধ হল দেহৰ মল দূৰ কৰিছে ভাগৱত প্ৰকৃততে আৰম্ভ হৈছে তৃতীয় স্কন্ধৰ পৰা অনাদি পাতন সৃষ্টি বৰ্ণনা তাৰ পৰৱৰ্তী কপিল দেৱহী সংবাদৰ পৰাহে ভাগৱত আৰম্ভ হৈছে সাংখ্য যুগ অৰ্থাৎ জীৱনৰ অংক যুগ আমাৰ গোটেই জীৱনটো এটা অংকৰ সমষ্টি সেইকাৰণে যিহেতু এটাকে মাত্ৰ সাৱধান তাত জড়িত হৈ আছে সাংখ মানে হ'ল অংশ তৃতীয় স্কন্ধ কপিল দেৱহী যিখিনি কথোপকথন তাত সৃষ্টি বৰ্ণনা কথা আছে জীৱ কেনেকৈ স্থিতি হয় জীৱই কি খায় জীৱই কি শুনে জীৱ কি শুনাব লাগে আৰু জীৱ কেনেকৈ সংসাৰলৈ ভূমিষ্ঠ কৰাই আনিব লাগে এই গোটেই কথাখিনি সৃষ্টিৰ কথাখিনি তাৰ পৰা আৰম্ভ হৈছে গতিকে যাৰ আৰম্ভণি ভাল তাৰ নিশ্চিতভাৱে শেষ ভাল হ'ব সেইকাৰণে ভাগৱত আৰম্ভ হৈছে পৰিষিতৰ সংবাদৰ যোগেদি পৰীক্ষিত কোন অহাগুৰা পৃথিৱীৰ ৰজা এজন বৈষ্ণৱ ৰজা ভগৱন্তই প্ৰপন্ন ভক্ত নহয়নে বাৰু সেই পৰিখিতৰ এইটো অৱস্থা কিয় হব লগা হ'ল মূল কথাটো তাতেই সোমাই আছে ভাগৱত আৰম্ভ কৰিছে সেইকাৰণে এটা মৰা সাপৰ পৰা নহয়নে মৰাহাপটো পৰীিত মহাৰাজে অহাগৰা পৃথিৱীৰ ৰজা বৈষ্ণৱ ৰজা বিষ্ণু উপাসক ৰজা প্ৰজাৱৎল ৰজা তেওঁনো বা ধনু আগেদি নিপিন্ধেনি ব্ৰহ্মচিন্তন এজন ঋষি ডিঙিত সেই মৰা সাপটো আৰি দিব লাগেনে ষষ্ঠীৰো পিছলৈ পাওঁ সজনৰ যে বুঢ়া নাও বুলি কৈছে গতিকে সেই পৰীক্ষিত ৰজাই সেই মৰাহাপটো ধনুৰ আগেদি আনি শ্ৰমিক মুনি ডিঙিত যদি নিদিলেহেতেন শ্ৰমিক মুনিৰ পঞ্চবয়সীয়া পুত্ৰ ছিংগিমুনিয়ে যদি কেনেবাকৈ কথাটো গম পায় সেই পৰিষিত ৰজাক সাত দিনৰ ভিতৰত তক্ষকে দংশন কৰিব বুলি হাত লৈ দিলেহেঁতেন তেতিয়াহ'লে মহাবৈকুণ্ঠৰ কল্পটোৰো শাস্ত্ৰ ভগৱন্তৰ প্ৰতক্ষ বাগ্ময় মূৰ্তি মহাবৈকুণ্ঠৰ পৰা মত্ৰলৈ নামি নাহিলেহেঁতেন তাৰ কাৰণে আমি জয়ে জয়ে জয়জয়ে শাক ধন্যবাদ দিব লাগে পৰীক্ষক শ্ৰমিক মুনিক তাৰো আগত দিব লাগে পাঁচ বছৰীয়া শ্ৰমিক মুনিৰ পুত্ৰ শিশু শিংগিক পৰীক্ষিত সাত দিনৰ ভিতৰত যিহেতু তক্ষকে কিহে দংশন কৰিব এটা জীয়া সাপ হয় নহয় সাত দিনৰ ভিতৰত কাল সৰ্ব তক্ষকে দংশন কৰিব আৰম্ভ হৈছে ভাগৱত এটা মৰা সাপত আৰু ভাগৱত শেষ কৰিছেগৈ এটা দুটা সাপৰ সমষ্টি নহয় জানো গতিকে আমাৰ জীৱনো আৰম্ভ হৈছে এটা মৰা সাপৰে মৰা সাপ হল মায়াৰ প্ৰতীক হয়নে আমি আহিলো কৰ পৰা একৰ পৰা হাজাৰৰ মাজলে